কবি সুৰেন্দ্ৰমোহন হাজৰিকাৰ কবিতা শ্বিলং নামিছে ইয়ালৈ আবৃত্তি কৰিবলৈ লৈছোঁ মনালিছা কলিতাই। শ্বিলং নামিছে ইয়ালৈ, ইয়াত শ্বিলং নামিছে। শীতল জাক জাক বতাহে কঢ়িয়াই আনিছে পাহাৰীয়া পাইন দেশৰ মৃদু মধুৰ বতাহ। ঐতিহ্যময় দেৰগাঁও, ঐশ্বৰ্যময় বাৰে বৰণীয়া এই মোৰ দেৰগাঁও। ইতিহাসে চহকী কৰা ৰূপময় বৰ্ণাঢ্য সংস্কৃতিৰ ৰূপে ৰঙেৰে গৰিমাময়। দেৰগাঁৱলৈ শ্বিলং নামিছে এতিয়া, দেৰগাঁৱলৈ শ্বিলং নামিছে পাহাৰীয়া সেউজী চহৰ। খাচীয়া ছোৱালীৰ উৰণীয়া মেঘালী চুলিৰ সুবাসত থমকি থমকি ৰৈ এই শ্বিলং। লিপষ্টিক হাঁহিত উতলা খাচীয়া গাভৰুৰ ভৰিৰ পতাৰ জুনুক জানাক পাৱৈলৰ মূৰ্ছনাৰ দৰে। দেৰগাঁও ৰজনজনাই সংগীতৰ সুৰ নসমায়, বৰ্ষাৰ ৰঞ্জুন নুপুৰৰ অমীয় ধন। থৌকি বাথৌকি যে উমাল উৎসৱৰ বতৰ, মোহনীয় দৃষ্টিনন্দন। শৃংখলাবদ্ধ পাইন গছৰ লিহিৰি লিহিৰি নাচত তন্দ্ৰামগ্ন সন্ধিয়াৰ পাহাৰীয়া চহৰৰ গুণগুণ গান। খিলখিল উৰণীয়া হাঁহিৰে শ্বিলঙীয়া তিৰোতাৰ পিঠিৰ তোৰাত মেট পৰা সন্ধ্যাৰ বজাৰ। উঠপ থপ ৰং আনন্দ মুখৰ বৈচিত্ৰ্যময় পাহাৰীয়া নাগৰিক জীৱন। দেৰগাঁৱলৈ নামি আহিছে সেই সৌন্দৰ্যময় শ্বিলং। এতিয়া ইয়াত ৰিম জিম বৰষুণ, নেৰা নেপেৰা ইজাক সিজাককৈ এয়া যেন মৌচিন ৰামৰ বৰষুণ। ৰূপালী মিহি মিহি সূতাৰ যেন বৰষুণ, শাৰদীয় মৃদু শীতল বৰষাৰ চিপচিপীয়া বৰষুণ। মোহনীয় সজীৱন এতিয়া মোৰ এই দেৰগাঁও। দেৰগাঁও যেন নহয় এয়া ব্যস্ততাময় শাৰদীয় উল্লাস মালহেৰে ভৰা পাহাৰীয়া শ্বিলং। পদপথ ৰাস্তা ঘাট সকলোতে ভিৰ দি বাট নোপোৱা উচ্চমুখৰ দেৰগাঁও। জিৰজিৰি বতাহ, টিমজিম ৰূপালী বৰষা। আকাশত সূৰ্য নাই, কাচি জোন নাই, ঘন ঘোৰ কলীয়া মেঘ। বৃষ্টিমুখৰ কাতিৰ ইবেলা সিবেলা। লিপষ্টিক ওঠৰ ৰাং ঢালি দেৰঙীয়া গাভৰুৰ মচিনীয়ে ৰং, মচিনীয়ে প্ৰসাধনী আভিজাত্য শীতল বৰষুণে। এয়া দেৰগাঁও নে শ্বিলং, শ্বিলং নে দেৰগাঁও, ঠিক যেন একেবাৰে